ইয়াতে কোনো এটা লিমিটেশন পিরিয়ড নাই যদিও বা কোনোবা এটা কামত যদি এমাহৰ ভিতৰত ৰিসিপ্ট দিয়ে সেইটো হৈছে যেনেকৈ এম আৰ পি লিখা থাকে যিকোনো বস্তুত যে এমাহৰ ভিতৰত কামটো কৰি দিবলৈ কিন্তু ছমাহৰ মূৰত আপুনি যেতিয়া যাব কৈছে যে আপোনাৰ এইটো কাৰণে আপোনাৰ ফ্লেট হৈ দিয়া আছে কি কাৰণে তেওঁ ৰিভাৰ্ট বেক কৰিছে এই কথাটো আমাক জনা নহয় গতিকে তাতে আপুনি ৰাইট টাইম ৰাইট কথা কৈছে সেইটো পুলক মহন্তৰ দিনৰ আগৰ আউটগয়িং যি ডি চি দিনৰ কথা কিন্তু বৰ্তমানেও কিন্তু যি ডি চি আমি ভাবিছোঁ তেখেতে নিজে গৈছে তেখেতে কৈছে ৰেগুলাৰলি ভিজিট দিব ছাডেন ভিজিট দিব আৰু এই যিবিলাক কাম অলৰেডি কিন্তু আমি ফিডবেক লৈছোঁ অধিবক্তাসকলৰ পৰা কামবিলাক দ্ৰুতগতিত কৰিবলৈ চেষ্টা কৰিছে গতিকে ভাবিছোঁ আহি থকা দিনবিলাকত উকিলসকলৰ নহয় আমাৰ যোৰহাটৰ জনসাধাৰণৰ যিবিলাক নিত্য নৈমিতিক যিবিলাক আমাৰ অফিচিয়েল আমাৰ প্ৰব্লেম এইবিলাক ছল্ভ কৰিব আৰু তেওঁ এজন আই এ এছ মানুহ তেওঁ এজন এজন টেলেণ্টেড মানুহ খুব ইণ্টেলেকচুৱেল মানুহ আৰু কাম কৰা এটা স্পৃহা আছে এই কথাটোৱে দেখা গৈছে যে খুব পজিটিভলি আহিছে খুব ফ্ৰেণ্ডলি মানে ফ্ৰেণ্ডলি আৰু তাৰ ৰাজনৈতিক কথা বতৰা বেছি কথা পতা নাই গতিকে ভাবিছোঁ আগন্তুক এমাহৰ ভিতৰত আমি ইয়াৰ ৰিজাল্ট পাওঁ কি কাৰণে বুলি কওঁ প্ৰথম কথা তেওঁ পাব্লিকৰ লগত যিটো কোঅৰ্ডিনেশ্যন এইটো নাই তেওঁ কিছুমান তোষামোদকাৰী মানুহৰ লগত ব্যস্ত থাকে তাৰোপৰি মই এই কথাটো ক'বলৈ বেয়া নাপাম তেওঁ বেছিকৈ তেওঁ আচলতে যিসকল চৰকাৰী বিষয়া মানে বিষয়া বুলি নকওঁ ৰাজনৈতিকভাৱে সম্পৃক্ত ব্যক্তিসকলৰ বেছি সময় কটায় আৰু তেওঁ যোৰহাটৰ জনসাধাৰণৰ যিবিলাক সমস্যা এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত তেওঁ কিন্তু যিখিনি মানুহৰ লগত আলোচনা কৰিব লাগে যি সাংবাদিকৰ লগত হওক অধিবক্তাসকলৰ লগত সমাজৰ সেৱকসকলৰ লগত আলোচনা নকৰিলে আৰু বিশেষকৈ তেওঁ মুখ্যমন্ত্ৰীক কাৰণে বেছি আত্মসন্তুষ্টি দিবলৈ গৈ মুখ্যমন্ত্ৰীক তেওঁক অকণমান আত্মসন্তুষ্টি দিবলৈ গৈ এই গোটেই কথাটো ধোঁৱা চাকন তুলি থ'লে যোৰহাটৰ সমস্যাবিলাক বঢ়াই থৈ গৈছে আজি ইয়াতে আমাৰ ইণ্ট্ৰডাক্টৰী মিটিঙৰ কাৰণে মই আহিছোঁ এই মিটিংটো আমি ইয়াতে আমি ইণ্ট্ৰডাকশ্যন এটা ইণ্ট্ৰডাক্টৰী মিটিং কৰিলোঁ ডিছকাশ্যন কৰিছোঁ চাম ইছ্যুজ বাদে তেওঁলোকে ডিছকাশ্যন এটা কৰিলোঁ এই যিটো আপুনি ৰেভেনিউ ইছ্যুজ কৈ আছে এতিয়া গভৰ্মেণ্ট ইজ ৱৰ্কিং কণ্টিনিউছলি টুৱাৰ্ডছ যিটো ডিজিটেল চাৰ্ভিছৰ ডিজিটেলাইজেশ্যন কৰাৰ কাৰণে কণ্টিনিউছলি কাম কৰি আছে বহুতখিনি চাৰ্ভিচেছ অনলাইন এভেইলেবল হৈ গৈছে মিছন বসুন্ধৰা 3.2 19 গুৱাহাটীৰ পৰা লঞ্চ কৰা হৈছে তাতে বহুতখিনি নতুন চাৰ্ভিচেছ আহিছে এতিয়া আমি উইল এনশ্যৰ যাতে আমি ৰেভিনিউ মেটাৰ যিমান আছে আমি ফ্ৰিকুৱেণ্টলি ৰিভিউ কৰিম এনশ্যৰ কৰিম যাতে যিমানখিনি পাব্লিক চাৰ্ভিচেছ আছে সেইটো চব ট্ৰান্সপেৰেণ্টলি আৰু স্মুথলি পাব্লিকক ডেলিভাৰ কৰা হয় আৰু যিটো নিৰ্ধাৰিত ডেডলাইন টাইমলাইন থাকে সেই টাইমলাইনৰ ভিতৰতে গোটেইখিনি চাৰ্ভিচেছ ডেলিভাৰ কৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ